আমি খবৰ পোৱা জুই লগা খবৰ পোৱাৰ লগে লগে আমি আহিছোঁ যদিও এতিয়ালৈকে আমি বিশেষ একো গম পোৱা নাই কিন্তু আমাৰ আমি জনামতে ছয় সাতটা ঘৰ জ্বলিছে আৰু হয়তো ছয় সাতটা ঘৰ ভাঙি দিছে তেওঁলোকে জুইৰ পৰা হেৰি কৰিবৰ কাৰণে আৰু আমাৰ কৰ্মচাৰীও আছিল আমাৰ চাফাই কৰ্মচাৰী কেইবাজনো ঘৰ পৌৰসভাৰ অগ্নিসংযোগ হৈছিল বাকী বিশেষ আমি এতিয়ালৈকে খবৰ পোৱা নাই মানুহখিনি যোগাযোগ কৰিব চেষ্টা কৰিছোঁ বহুত ঘৰ আছিলে বুলি কৈছে ঘৰটো বহুত আছিলে যিহেতু হেৰি টাইপ ইয়াত অধিকাংশ পৌৰসভাৰ চাফাই কৰ্মী গৃহ নেকি চাফাই কৰ্মী বহুত চাপ খোৱা অঞ্চলবোৰ চেপা সেইকাৰণে ফায়াৰ ব্ৰিগেডটো সোমাব পৰা নাই কি তেওঁলোকে ঘৰবোৰ বনাই লয়তো তেওঁলোককতো আৰু আমি বেলেগে একো ক'ব নোৱাৰোঁ তেওঁলোকে নিজে নিজে ঘৰ গেছৰ চিলিণ্ডাৰ চবৰ ঘৰত থাকেই আজিকালি সেইকাৰণে দুটা মই জনাত দুটা হেৰি হৈছে বুলি শুনিছোঁ বাকী আমাৰ কৰ্মচাৰীসকলেও মই বিচাৰি আছোঁ তেওঁলোকৰ পৰাই আমি ডিটেইলছটো ল'ব পাৰিম কাৰোবাৰ ক্ষয় ক্ষতি কিবা গম পাইছে মাছ গম পোৱা নাই এতিয়ালৈকে একো গম পাইছে এতিয়াতো জুইটো একেবাৰে নিয়ন্ত্ৰণত আহি গ'ল নুমাই গ'ল বুলিয়ে ক'ব পাৰি অলপ চলপটো অমঠা জ্বলি থাকে এইবিলাক আছে মোৰ ঘৰ কিমানমান আছিলে জেগাটোত আমাৰ তথ্য নাই বনাই বনাই লয় নিজে ঘৰৰ তেওঁলোকৰ যেতিয়া পৰিয়াল ডাঙৰ হৈ যায় তেওঁলোকে নিজে নিজে এটা ঠাইত দুটা দুটা ঠাইত তিনিটা তেনেকৈ বনাই লয় গতিকে আমাৰ ওচৰত তেওঁলোকৰ তথ্য নাই ইয়াৰ ওচৰত নাই ইয়াত পৌৰসভাৰ চতুৰ্থবৰ্গ কিমান কৰ্মচাৰী থাকে এই কলনীটোত একজেক্ট তথ্যটো মোৰ তথাপিতো এৰাউণ্ড হাণ্ড্ৰেড হাণ্ড্ৰেডটো থাকে